এতিয়া আপুনি যদি আপোনাৰ পুৰণি গাঁওখনৰ কথা ভাবে অলপ মনত পেলাওক। পুৰণি গাঁওখন কি আছিল, আজি গাঁওখনত কি কি পৰিৱৰ্তন আহিছে অলপ যদি অতীতৰ পৰাই আৰম্ভ কৰে, মানে আপুনি সুদীৰ্ঘ 600 বছৰ ৰাজত্ব কৰা টাই আহোমসকলৰ কথা জানে। আহোমসকলৰ মাজত বুৰঞ্জী লিখাৰ পৰম্পৰা আছিল আৰু সেই বুৰঞ্জীসমূহে কেৱল আহোম ৰজাসকলৰ শাসন কাৰ্যৰেই সম্ভেদ নিদিয়ে, দিয়ে অসমৰ সামাজিক, সাংস্কৃতিক আৰু অৰ্থনৈতিক দিশৰো কিছু সম্ভেদ। সেই সময়ৰ সামাজিক, সাংস্কৃতিক, ৰাজনৈতিক, অৰ্থনৈতিক অৱস্থাৰ সমল সন্ধান কৰিবলৈ আপুনি লোকগীত সমল হিচাপে ল'ব পাৰে। বিহুনাম, সাধু, ডাকৰ বচন, ফকৰা যোজনা, শিলালিপি, তাম্ৰলিপি আদিবোৰ আপুনি চাব পাৰে। পৰিব্ৰাজক হিউৱেন চাঙৰ কথাও হয়তো আপুনি শুনিছে। হিউৱেন চাঙৰ বিৱৰণতেই প্ৰাচীন অসমৰ বহু আৰ্থ সামাজিক দিশ ভাস্বৰ হৈ আছে। আপুনি শুনি আচৰিত হ'ব, পুণ্ডুবৰ্ধন এৰি পূব দিশলৈ আহিছিল হিউৱেন চাং। 900 লি পথ অতিক্ৰম কৰাৰ পিছত এখন নদী পাৰ হৈ কিয়ামুলুপু বা কামৰূপ ৰাজ্যত উপস্থিত হৈছিল হিউৱেন চাং। সেই দিনৰ এই কাহিনী হিউৱেন চাঙে লিখিছিল। এই ৰাজ্যখনৰ আয়তন প্ৰায় 10,000 লিৰ ওচৰা ওচৰি, ৰাজধানীৰ পৰিধি প্ৰায় 30 লি। 30 লি মানে এদিনৰ বাট। ইয়াৰ ভূমিভাগ দ কিন্তু জীপাল আৰু উৰ্বৰা। নিয়মিতভাৱে খেতি বাতি কৰা হয় আৰু ইয়াত কঁঠাল আৰু নাৰিকলৰ খেতি হয়। ইয়াৰ জলবায়ু নাতিশীতোষ্ণ, জাৰ বা জহ কোনোটোৱে বেছি অনুভূত নহয়। মানুহবোৰৰ চাল চলন ধীৰ গম্ভীৰ, সৎ প্ৰকৃতিৰ, চেহেৰা কিছু সৰুফুটীয়া, চুটিচাপৰ, গাৰ ৰং হালধীয়া, ভাষা মধ্য ভাৰতৰ ভাষাতকৈ কিছু বেলেগ। হিউৱেন চাঙৰ টোকাবহীত এনে কিছু কথা উল্লেখ আছে, মানে আপোনাৰ মোৰ অতীজৰ পূৰ্বপুৰুষৰ এনে বিৱৰণ হিউৱেন চাঙৰ টোকাবহীত পোৱা যায়। আপুনি আজি আপোনাৰ যিখন গাঁৱত আছে, আপোনাৰ গাঁৱত এতিয়াও খেতি বাতি হয়। সেই খেতি বাতি তাহানিৰ পৰাই হিউৱেন চাঙে লিখি থৈ যোৱাৰ দৰে ব্ৰহ্মপুত্ৰ উপত্যকাৰ ঠায়ে ঠায়ে নাঙলেৰে হাল বাই কৰা শালী খেতিয়ে প্ৰসাৰ লাভ কৰাৰ কথা কৈছিল। ব্ৰহ্মপুত্ৰ উপত্যকাত অতীজতেই নানা তৰহৰ লাহি, বৰা, জহা, ধানৰ খেতি কৰা হৈছিল। খেতি কৰিবলৈ কাঠৰ নাঙলত লোৱা লোৰ ফাল লগোৱা হৈছিল। বলদ গৰুৱে হাল টানিছিল, কিছু খেতিয়কে হাল টানিবলৈ মহো ব্যৱহাৰ কৰিছিল। প্ৰাচীন কালত সম্ভৱতঃ কঠীয়া পাৰি ধানৰ খেতি কৰা নহৈছিল। প্ৰচুৰ পৰিমাণে সাৰুৱা আৰু অনাবাদি খেতিৰ মাটি আছিল বাবে ধান, মাহ আদি সিঁচি যি খেতি কৰা হয় সেই পদ্ধতিয়ে ব্যৱহাৰ হৈছিল। তেনে বহু কথা তনুজ্যোতি গগৈয়েও এটা প্ৰবন্ধত লিখি থৈছে। গতিকে আপোনাৰ গাঁওখনৰ কথা আপুনি জানে, আপোনাৰ গাঁওখন আপুনি ভালকৈ বুজি পায়। আজিও আপোনাৰ গাঁৱত হয়তো তেনে কিছু ছবি আছে, কিন্তু এই গাঁওখনেই এতিয়া ঠিকনা সলনি কৰিলে, মানে ঠিকনা সলনি কৰি দিয়া হ'ল। 16 শতিকাত ৰচনা কৰা যোগিনীতন্ত্ৰত উল্লেখ থকা মতে অসমৰ মানুহে হাঁহ, পাৰ, কাছ, ছাগলী, গাহৰি মাংস ভক্ষণ কৰিছিল। কিছু কিছু ক্ষেত্ৰত বাকলি নথকা মাছ বা বোকাত পোত গৈ থকা বা হাঁহ প্ৰকৃতিৰ মাছবোৰ তথাকথিত তেতিয়াৰ উচ্চবৰ্ণৰ লোকসকলে ভক্ষণ কৰিছিল। মাছ ধৰিবলৈ তেতিয়াও জাল, চেপা, জাকৈ, পলো, জুলুকি আদি সঁজুলি ব্যৱহাৰ কৰা হৈছিল। সেইবোৰ কথা আপুনিও অলপ ওচৰত জানে বা আপুনি বুজি পায়, গম পায়। পুৰণি অসমৰ প্ৰধান শিল্প বুলিবলৈ বস্ত্ৰশিল্প আছিল, বয়নশিল্প আছিল। অসমত এৰি আৰু পাট মুগাৰ প্ৰচলন যে অতীজৰ পৰাই আছিল সেই কথা আপুনি ভালকৈ গম পায়। চতুৰ্থ স্তম্ভত পূৰ্বেও আমি এই কথা উল্লেখ কৰিছোঁ। গুৰুচৰিত কথাত গুৰুজনাই তাঁতীৰ হতুৱাই নিজৰ তত্ত্বাৱধানত বৃন্দাবনী কাপোৰ বৈ উলিওৱাৰ কথাও উল্লেখ থকাৰ কথা আপুনি ভালকৈয়ে জানে। গতিকে পুৰণি অসম বুলি ক'লে অসম এটা সময়ত ধনে ধানে সমৃদ্ধ আছিল। অসমতেই গুড় উৎপাদিত হৈছিল, প্ৰচুৰ পৰিমাণে মানুহে গুড় সেৱন কৰিছিল, গাখীৰৰ পৰা প্ৰস্তুত কৰা মিঠাই উৎসৱ পাৰ্বণত ব্যৱহাৰ হৈছিল, বিভিন্ন ধৰণৰ আচাৰ অনুষ্ঠান আছিল যিবোৰত সম্পৃক্ত হৈ আছিল অসমৰ কৃষি পদ্ধতি। এইবোৰ কথা আৰু এতিয়া আপোনাক কৈ বেছি লাভ নাই। অতীজৰ অসমখনৰ কথা আপুনি হয়তো খুব ভালকৈ গম পাইছে। তাৰপিছত আৰু কিছু আপুনি আগলৈ আহক, আগলৈ মানে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ দিনৰ কথা কৈছোঁ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই অসমৰ গাঁওখনক খুব সুন্দৰভাৱে উদ্ভাসিত কৰি তুলিছিল। অ মোৰ ধুনীয়া গাঁও, অ মোৰ আপোন গাঁও, কিমান যে ৰচনা, কিমান যে কথা। অসমৰ গাঁৱৰ থলুৱা জীৱনক গভীৰভাৱে অনুধাৱন কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালাই। গাঁৱৰ পৰাই বিশ্বমুখী হ'ব পৰাৰ কথা জ্যোতিপ্ৰসাদে বাৰে বাৰে কৈছিল আৰু সেয়ে হয়তো লিখিছিল, ও আমাৰ গাঁও, আমাৰ গাঁৱৰ মান ৰাখি মৰিবলৈ যাওঁ।
জ্যোতিপ্ৰসাদে আৰু লিখিছিল, অসমৰ যুৱচাম পঢ়ি শুনি শিক্ষিত হোৱা বুলি আত্মতুষ্ট হ'লেই নহ'ব, প্ৰযুক্তিৰ উতনুৱা বতাহৰ বা লগা মন লৈ অনাই বনাই ফুৰি সময় নষ্ট কৰিলেই নহ'ব, যিকোনো কাম কৰিবলৈ লজ্জা অনুভৱ কৰিলেই নহ'ব, জোৰ পুৰি হাত পালেহি। নিজৰ সামৰ্থ্যৰ ওপৰত বিশ্বাস কৰা জ্যোতিপ্ৰসাদে অসমৰ গাঁৱৰ নিতুল ছবি এখন বুকুত আঁকি লৈয়ে অসমৰ উন্নতিৰ সপোন দেখিছিল। আজি এইবোৰ কথাৰো প্ৰাসংগিকতা আছে। জ্যোতিপ্ৰসাদে তাহানিতেই কৈ যোৱা সেই কথাবোৰ আজিও অসমীয়াই অনুধাৱন কৰাৰ প্ৰয়োজন আছে। তথাপিও আজি আপোনাৰ গাঁৱৰ ঠিকনা সলনি হৈছে, আপুনি ভাল পোৱা গাঁওখন এতিয়া যিখন জিলাত আছিল সেইখন জিলাত নাই। সেই কথাখিনি আজি আকৌ এবাৰ পাতিব খুজিছোঁ, জনাব খুজিছোঁ, বুজিব খুজিছোঁ ইয়াৰ অন্তৰালত থকা কথাবোৰ কি।